हेलो फ्रेंड्स, वेलकम बैक टू माय यूट्यूब चैनल हेल्थ टिप्स इकबाल। पुनर एबार मोर चैनल लई स्वागत जनाइछो। बंधु बान्धवी सकल, आज एटा भाल कम्पानी खयर बिखर टेबलेटर विषय आलोचना करिम। आपनालके स्क्रीनत दुनिया कोइ देखि आसे माइटोप पी टेबलेट। बहुत व्यूअर्से व्यवहार करिसे, कोने कोने व्यवहार करिसे प्लीज कमेंट बक्सत जनाबो। माइटोप पी टेबलेट कि शरीर असुविधा देखा दिले, কেনেকুৱা ধৰণৰ শৰীৰত বিষ হলে খাব পাৰিব, তাৰ ড'জ কেনেকুৱা, কিবা ছাইড ইফেক্ট আছে নেকি, কোম্পানীৰ প্ৰাইচ, লগতে কম্পোজিচন কি কি দিয়া হৈছে, কম্পোজিচনে কেনেকুৱা কাম কৰিব, গোটেইখিনি মই বিতংভাৱে আলোচনা কৰিম। আপোনালোকে স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে ভিডিঅ'টো চাব। মই সদায় সত আৰু ৰিয়েল কথাখিনি লৈ আহোঁ আৰু ভাল ভাল কোম্পানীৰ ৰিভিউ দিওঁ। মই ইকবাল হোসেন, কমিউনিটি মেডিকেল ছাৰ্ভিচ এণ্ড এছেনচিয়েল ড্ৰাগ ট্ৰেইনাৰ। বন্ধু বান্ধৱীসকল, মায়াটোপ পি টেবলেট পুরনি কোম্পানি জুবিনটাস কোম্পানি বনাইছে আর এটা স্টিপত দশটা টেবলেট আছে। তার মূল্য হল 163.20 টাকা। যিকোনো ফার্মাসীত সহজে পাই যাব, অনলাইনত পার্চেস করিব পাৰিব। মায়াটোপ পি টেবলেটত দুটা কম্পোজিশন দিয়া হৈছে, টলপেরিসন হাইড্রোক্লোরাইড 150 মিলিগ্রাম, যিটো মাসুল রিলাক্সেন্ট বুলি কোৱা হয়, আর প্যারাসিটামল 325 মিলিগ্রাম, যিটো নন ইস্টার্ড এন্টি ইনফ্লামেটরি ড্রাগস, পেইন ক্লিয়ার হিসাবে ব্যবহার করা হয়। মাইটোপ পি ট্যাবলেট যিকোনো কারণত শরীরের মাংসপেশীত বিষ করে আছে, মাংসপেশী ডাক হয়ে গেছে, তেনেকুৱা কন্ডিশনত মাইটোপ পি ট্যাবলেট খালে অতি সোনকালে মাংসপেশীর বিষ ভাল পাব। কেতিয়াবা আঘাত লাগিছে, কেতিয়াবা এক্সিডেন্ট হয়েছে, কিবা কারণত মাংসপেশী ফাটি গৈছে আৰু মাংসপেশীত বিষ কৰি আছে, তেনেকুৱা কণ্ডিশ্যনতো খাব পাৰিব। কেতিয়াবা টোপনিৰ পৰা উঠাৰ পিছত কেতিয়াবা দেখা যায় পিঠিৰ মাংসপেশীত বিষ কৰি আছে, ডিঙিৰ পিছফালে বিষ কৰি আছে, ভৰিত মাংসপেশীত বিষ কৰি আছে, হাতৰ মাংসপেশীত বিষ কৰি আছে, তেনেকুৱা মাংসপেশীৰ বিষত বহুত ভাল ৰিজাল্ট, বহুত ভাল কাম কৰে মায়াটোপ পি টেবলেট খাব পাৰিব। মায়াটোপ পি টেবলেট খোৱাৰ পিছত পেটত গেছ হ'ব পাৰে, পেটত বিষ কৰিব পাৰে, জ্বলা পোৰা কৰিব পাৰে। মায়াটোপ পি টেবলেট খোৱাৰ পিছত মূৰঘূৰণি হ'ব পাৰে, পানীত পিয়া বেছি লাগিব পাৰে, বমিৰ ভাৱ হ'ব পাৰে, বা শৰীৰত এলাৰ্জি হ'ব পাৰে, খজুৱতি হ'ব পাৰে, বেলেগ কোনো অসুবিধা দেখা দিব পাৰে। যদি এনেকুৱা দেখা দিয়ে তেনেহ'লে মায়াটোপ পি টেবলেট খোৱা বন্ধ কৰি দিব। মায়াটোপ পি টেবলেট প্ৰেগনেঞ্চি থকা মহিলাসকলে নাখাব, ডায়েবেটিছ থকা ৰোগীসকলে নাখাব, কিডনির সমস্যা থকা, লিভারের সমস্যা থকা, হাড়ের সমস্যা থকা ব্যক্তিসকলে নাখাব, বা বহুত দিনের পৰা বেমারত ভুগি আছে, বেলেগ ঔষধ খাই আছে কন্টিনিউ, তেনেকুৱা কন্ডিশন থকা ব্যক্তিসকলে নাখাব। মায়াটোপ পি টেবলেট খোৱাৰ আগত এজন চিকিৎসকৰ পৰামৰ্শ কৰি খাব, নিজে নিজে কেতিয়াও নাখাব। যিকোনো ঔষধ খোৱাৰ আগতে এজন চিকিৎসকৰ পৰামৰ্শ কৰি খোৱাটো অতি দৰকাৰী, অতি প্ৰয়োজন। মায়াটোপ পি টেবলেট 20 বছৰৰ পৰা বৃদ্ধলৈকে খাব পাৰিব, এটাকৈ দুবাৰ খোৱাৰ পিছে পিছে 3 দিন, 5 দিন বা 7 দিনলৈকে দিয়া হয়। কেতিয়াবা এজন চিকিৎসকে বেমাৰৰ ওপৰত নিৰ্ভৰ কৰি ড'জটো সালসলনি কৰিব পাৰে। মায়াটোপ পি টেবলেটৰ ৰিভিউ এইখিনি। আশা কৰোঁ আপোনালোকৰ ভাল লাগিছে। যদি মোৰ ভিডিঅ' ভাল লাগে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, নতুন হয় ছাবস্ক্ৰাইব কৰিব। আজিৰ ভিডিঅ' ইমানেই, সকলো ভাল থাকক, ধন্যবাদ।